উনিছো বাতৰ মাজলৈ সাতমাহ পূৰ্বে ঘৰৰ পৰা বৰযাত্ৰী হৈ ওলাই আহিছিল চিত্ৰৰঞ্জন দত্ত কিন্তু সাতমাহ পিছত পুখুৰীত ওলাল চিত্ৰৰঞ্জনৰ কংকাল এই ঘটনাক লৈ এতিয়া বিহপুৰীয়াত বিৰাজ কৰিছে তীব্ৰ চাঞ্চল্য এক ট্ৰেজিক কাহিনীৰ ভয়ংকৰ পৰিসমাপ্তি সাতমাহ পূৰ্বে নিখোজ হোৱা চিত্ৰৰঞ্জন দত্ত ওৰফে পিঞ্জুৰ দেহৰ অংশ উদ্ধাৰ সাতমাহে উমি উমি বুকুত জ্বলি থকা জুইকুৰাক কাতৰ হৈ ওলাই আহিল পিতৃ মাতৃৰ চকুৰে বিহপুৰীয়াৰ ভুক্তৈগুৰিত হিয়া ভগা কান্দোনৰ ৰোগ পুখুৰীটো ঘেৰি গোট খোৱা সংসদকে আৰক্ষীৰ বিৰুদ্ধেও জাৰিছে ক্ষোভ বৃহস্পতিবাৰে বিয়লি মাছ ধৰিবলৈ পুখুৰীটো সিঁচিবলৈ লওঁতে উদ্ধাৰ হৈছিল এটা লাওখোলা এই খবৰ বিয়পি পৰাৰ পাছতে হাহাকাৰ লাগিল বিহপুৰীয়াৰ ভুক্তৈগুৰিত আৰক্ষী আহি আৰম্ভ কৰিলে তদন্ত শুকুৰবাৰে পুৱাৰে পৰাই পুখুৰীটোত চলিল অভিযান তাৰ মাজতে উদ্ধাৰ হ'ল নৰকংকালৰ লগতে কানি কাপোৰ আৰু জোতা কাপোৰ কানি আৰু জোতাৰ পৰা নৰকংকালটো চিত্তৰঞ্জন দত্ত ওৰফে পিঞ্জুৰ বুলি নিশ্চিত হ'ল আৰক্ষী আৰু প্ৰত্যক্ষদৰ্শী হয় ডি এন এ টেষ্টটো কৰা হ'ব কাৰণ এইটো এষ্টাব্লিছ কৰিব লাগিব একচুৱেলি মানে এইটো এনেকুৱা কথা নহয় যে আমি ডিনাই কৰিছোঁ তেখেতেই হয় বুলি কিন্তু মানে এইটো এষ্টাব্লিছ কৰিব লাগিব যিটো মানে চাইণ্টিফিক হেৰিহে কৰা হ'ব গতিকে ডি এন এ টেষ্টিঙো কৰিব লগা হ'ব 2022 চনৰ 8 জুলাইত নাৰায়ণপুৰৰ 14 পুনিয়াৰ পৰা ভুক্তৈগুৰিলৈ বৰযাত্ৰী হৈ আহিছিল চিত্তৰঞ্জন দত্ত ওৰফে পিঞ্জু কিন্তু বিয়া চলি থকাৰ মাজতে নিখোজ হ'ল চিত্তৰঞ্জন দত্ত ওৰফে পিঞ্জু তেতিয়াই পিঞ্জুক বিচাৰি চলাথ কৰাৰ পাছতো ব্যৰ্থ হৈছিল বিচাৰি পাবলৈ আৰক্ষী আৰক্ষীৰ সেই ব্যৰ্থতাক লৈ এতিয়া ক্ষোভিত হৈ পৰিছে পৰিয়ালৰ লোক পইচাই যদি লাগে উলিয়াই দিয়ক 1 লাখ নালাগে 10 লাখ টকা মই দিম এতিয়া পৰিয়ালৰ প্ৰশ্ন এয়া দুৰ্ঘটনা নে হত্যাকাণ্ড যদি দুৰ্ঘটনাই হয় তেনেহ'লে কেনেকৈ পিঞ্জুৰ মোবাইলৰ শেষ লোকেশ্যন ওলাইছিল পুখুৰীৰ কাষতে থকা ঘৰখনত চিত্ৰৰঞ্জন যিদিনা চিত্ৰৰঞ্জন দত্ত মিচিং যেতিয়া হৈছিলে এই ঘৰটোতে ঘৰটোৰ পৰাই লাষ্ট তেখেতৰ হেৰি পোৱা গৈছিলে ফোনৰ লোকেশ্যন পোৱা গৈছিলে তেতিয়া ইয়াতে মানে অপাৰেশ্যন চলোৱা হৈছিলে কিন্তু একো নোলালে এতিয়া তেখেতৰ যোৱাকালি পুখুৰীটো সিঁচি থাকোঁতে তেতিয়া এটা মানে স্কাল ওলালে স্কাল ওলোৱাৰ পাছত আজি কুকুৰাকে হিচা হ'ল যদি হত্যাকাণ্ড হয় তেন্তে কোনে কি কাৰণত হত্যা কৰিলে বিয়া খাবলৈ অহা পিঞ্জুক পিঞ্জু নিখোজ হোৱাৰ পাছতে এটা পথ দুৰ্ঘটনাত মৃত্যু হৈছিল ককায়েকৰ ওপৰা ওপৰিকৈ ঘটা এই দুটা ঘটনাত এতিয়া অসহায় হৈ পৰিছে পিতৃ মাতৃ সকলে প্ৰশ্ন কৰিছে কিয় হত্যা কৰা হ'ল পিঞ্জু পিঞ্জুৰ হত্যাকাৰী কোন এই ঘটনাটোৰ সন্দৰ্ভত ইতিমধ্যে লখিমপুৰ আৰক্ষীয়ে 7 জনকৈ লোকক জেললৈ প্ৰেৰণ কৰিলে জেললৈ প্ৰেৰণ কৰা ব্যক্তিসকলৰ ভিতৰতে আছে নেকি হত্যাকাৰী যদি তাত নাই আচলতে পিঞ্জুৰ হত্যাকাৰী আজিৰ দিনটোৰ ক'ত এই প্ৰশ্ন সকলোৱে কৰিছে লখিমপুৰৰ পৰা মই সঞ্জীৱ লাহন News18 অসম নৰ্থ ইষ্ট তাঁতশালৰ সপোন বাস্তৱ হৈছে শিপিনীৰ সফল হোৱাৰ দিশে হস্ততাঁত বস্ত্ৰ শিল্প বিভাগৰ আঁচনি স্বনিৰ্ভৰ নাৰী ৰাজ্যৰ ভিতৰতে ধেমাজিত বিক্ৰী হৈছে সৰ্বাধিক 51 লাখ টকাৰ গামোচা ফুলামকৈ গুটি ফুলৰ গামোচা তাঁতশালত সপোন ৰচা অসমীয়া শিপিনীৰ বাবে আহিছে আশাৰ বতৰা কয়ে নহয় অসমীয়া শিপিনীয়ে তাঁতশালত সৰগ ৰচে বহিৰাজ্যৰ গামোচাক এতিয়া প্ৰত্যাহ্বান জনাইছে এইসকল শিপিনীয়ে চৰকাৰেও আগবঢ়াইছে সহায় ক্ৰয় কৰিছে শিপিনীয়ে তাঁতশালত বোৱা এই গামোচাসমূহ স্বনিৰ্ভৰ নাৰী এই আঁচনিখনৰ জৰিয়তে হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে থলুৱা গামোচা ক্ৰয়ৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে ৰাজ্যৰ 5 লাখ শিপিনী বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া নিৰ্দিষ্ট ৱেবছাইটত নিজৰ নাম পঞ্জীয়ন কৰাৰ পিছত চলিত বৰ্ষৰ যোৱা 13 জানুৱাৰীৰ পৰা শিপিনীসকলৰ সুবিধা হোৱাকৈ ৰাজ্যৰ নিৰ্ধাৰিত 100টা ক্ৰয় কেন্দ্ৰত নিজে উৎপাদিত কাপোৰ বিক্ৰী কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰিছিল আৰু ইয়াৰ ঠিক এটা সপ্তাহৰ ভিতৰতে ধেমাজি জিলাৰ 4টা কেন্দ্ৰত ৰাজ্যৰ ভিতৰত সৰ্বাধিক 51 লাখ টকাৰ বিভিন্ন জনগোষ্ঠীয় গামোচা শিপিনীসকলে এনেধৰণে বিক্ৰী কৰিছে পূৰ্বতে মধ্যভোগীয়ে শিপিনীৰ উৎপাদিত গামোচাসমূহ কম দামত ক্ৰয় কৰিছিল ফলত যথেষ্ট লোকচানৰ সন্মুখীন হৈছিল শিপিনীসকল কিন্তু স্বনিৰ্ভৰ নাৰী শীৰ্ষক আঁচনিখনে এতিয়া এয়া আশাৰ বতৰা কঢ়িয়াইছে তেওঁলোকলৈ 175 টকাৰ পৰা 1840 টকা পৰ্যন্ত একোখন গামোচা বিক্ৰী কৰিবলৈ সক্ষম হৈছে বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া বিভিন্ন জনগোষ্ঠীৰ 31 বিধ গামোচাৰ ভিতৰত ধেমাজি জিলাত সৰ্বাধিক মাছখোৱা উন্নয়ন খণ্ডৰ শিপিনীসকলে গামোচা বিক্ৰী কৰিছে বিভাগটোক এই প্ৰকুপমেণ্ট চেণ্টাৰৰ জৰিয়তে আমি দুখীয়া শিপিনীখিনিক তেওঁলোকে নিজে বোৱা গামোচা 31 বিধ গামোচা হাঁ আৰনাই ফুলাম গামোচা বড়ো গামোচা ইত্যাদি 31 বিধ গামোচা তেওঁলোকে আমাক ডাইৰেক্ট আমাৰ ইয়াত ক্ৰয় বিক্ৰী কৰিব পাৰে
ইয়াত কোনো মিডিলমেনৰ ব্যৱস্থা নাই। গতিকে আমি আমাৰ ধেমাজিত শিপিনীসকলৰ পৰা বহুত আমি সঁহাৰি লাভ কৰিছোঁ। বিশেষকৈ আমি মাছখোৱা ডেভেলপমেণ্টবিলাকত বেছি সঁহাৰি পাইছোঁ। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, নিউজ 18 অসম নৰ্থ ইষ্ট। হাজোৰ বামুণ্ডিত এক পাৰ ভঙা উৎসাহ। সভাগন্ধ মহোৎসৱ উপলক্ষে হাজোৰ বামুণ্ডিত সমূহীয়া মৎস্য চিকাৰত নামিল স্থানীয় ৰাইজ। উৎসৱৰ বতৰ, মাঘৰ পঞ্চমটো দিনতো কামৰূপৰ হাজোৰ বামুণ্ডিত পাৰ ভঙা উৎসাহ। বামুণ্ডিৰ বিল জলাশয়সমূহত সমূহীয়া মৎস্য চিকাৰৰ উদ্দেশ্যে জাকৈ জুলুকি লৈ বিলত নামিল ৰাইজ। শীতল ৰৌ ভকুৱাৰ পৰা আৰিলৈকে সকলো মাছ উঠিছে জালত। এই মৎস্য চিকাৰৰ উদ্দেশ্য বেলেগ। হাজোৰ বামুণ্ডিত বিগত ডেৰ শতিকা ধৰি চলি আহিছে সভাগন্ধ উৎসৱ পালনৰ পৰম্পৰা। এই সভাগন্ধ উৎসৱ উপলক্ষে প্ৰতি বছৰে এই মাঘৰ পঞ্চমটো দিনত বামুণ্ডিত সমূহীয়াভাৱে মৎস্য চিকাৰ কৰা হয় আৰু নিশাৰ ভাগলৈ ঐতিহাসিক সভাগন্ধ উৎসৱ পাতি অতিথিক প্ৰদান কৰা হয় বিলত ধৰা এই মাছসমূহ। বামুণ্ডিৰ সভাগন্ধ উৎসৱলৈ অহা সকলো লোককে মাছৰ লগতে হিধা হিচাপে আগবঢ়োৱা হয় চাউল, খৰি, মছলা, হালধি, নিমখ, তেল, পাচলি আদিকে ধৰি ভোজনৰ প্ৰয়োজনীয় সকলো উপকৰণ। সভাগন্ধৰ যি সিধা দিয়া নিয়ম আজি গধূলিৰ পৰা আৰম্ভ হ'ব আৰু সেই সিধাত আমাৰ গাঁৱৰ প্ৰায় 1200 ঘৰৰ ওপৰৰ পৰিয়ালে আজি ঘৰে ঘৰে চাউল, যি মা মছলা আদি কৰি তৰকাৰী এনেকৈ তুলি পেলাই ভঁৰালত, আমাৰ ৰাইজৰ যি ভঁৰাল আছে সেই ভঁৰালত সংগ্ৰহ কৰি থয়। আমাৰ গাঁৱৰ ওচৰে পাজৰে থকা পশ্চিমবংগৰ মৌজাৰ প্ৰায় 16খনমান গাঁৱৰ পৰিয়াল লোক আহি তাত সিধা গ্ৰহণ কৰে। আৰু মহানগৰ আৰক্ষীৰ জালত পৰিছে মোষ্ট ৱান্টেড এটিএম প্ৰবঞ্চকৰ গেং। দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে 4টা কুখ্যাত অপৰাধীক। ভিন্নজনক সহায় কৰাৰ চলেৰে সৰকাইছিল বেংকৰ ধন। দিছপুৰ আৰক্ষীৰ জালত মোষ্ট ৱান্টেড এটিএমৰ প্ৰবঞ্চকৰ গেং। বিকল্প এটিএমেৰে বহু লোকৰ একাউণ্টৰ পৰা সৰকাইছিল ধন। প্ৰবঞ্চকৰ টাৰ্গেট আছিল মহিলা আৰু বৃদ্ধ। ৰাজ্যৰ চুকে কোণে এতিয়া অব্যাহত আছে এটিএম প্ৰবঞ্চকৰ তপ্তপনি। বৃদ্ধ আৰু মহিলাক টকা উলিওৱাত সহায় কৰাৰ চলেৰে লুটিছে লাখ লাখ টকা। গ্ৰাহকক প্ৰকৃত কাৰ্ডৰ সলনি ভুৱা কাৰ্ড তুলি দি একাউণ্টৰ পৰা সৰকাইছে বহু টকা। এনে এক চক্ৰ শুকুৰবাৰে জালত পৰিছে দিছপুৰ আৰক্ষী। লুৎফুৰ ৰহমান, আমিনুল হক, হানিফুল ৰহমান আৰু শ্বহীদুল ইছলাম, এই মোষ্ট ৱান্টেড 4 প্ৰবঞ্চকে ৰাজ্যৰ বহু লোকৰ পৰা লুটি আহিছিল লাখে লাখে টকা। এই 4 প্ৰবঞ্চকৰ উপৰিও সহযোগী হিচাপে কাম কৰিছিল এটা বৃহৎ গেঙে। ধৃত 4 চোৰৰ ৰাজ্যৰ বিভিন্ন থানাৰ উপৰিও মহানগৰীৰ দিছপুৰ আৰক্ষী থানাতেই আছে 12টাকৈ গোচৰ। বশিষ্ঠ আৰক্ষীয়ে দিছপুৰ আৰক্ষীৰ সহযোগত প্ৰবঞ্চকৰ গেংটো গ্ৰেপ্তাৰ কৰাৰ পিছতে এটিএম প্ৰবঞ্চনাৰ সংখ্যা হ্ৰাস পাব বুলি আশা প্ৰকাশ কৰিছে আৰক্ষীয়ে। কলিয়াবৰ শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগু, কলিয়াবৰ বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু কুঁৱৰীটোল উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ গুণোৎসৱত অংশগ্ৰহণ কৰে শিক্ষামন্ত্ৰীগৰাকীয়ে। কলিয়াবৰ বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাতঃসভাতো অংশগ্ৰহণ কৰে শিক্ষামন্ত্ৰী পেগুৱে। গুণোৎসৱ আৰম্ভ হোৱাৰে পৰা চৰকাৰী খণ্ডৰ শিক্ষাৰ গুণগত মানদণ্ড উন্নত হোৱা বুলিও দাবী কৰে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে। নৰ্থ স্পেচিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট আঁচনিৰ অধীনত ৰাজ্যৰ 50খনকৈ বিদ্যালয়ৰ গৃহ উন্নয়নৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। কলিয়াবৰত গুণোৎসৱত অংশগ্ৰহণ কৰি এই মন্তব্য শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। মূল কথাটো হ'ল আমাৰ যি ৰাষ্ট্ৰীয় ৰাইট টু এডুকেশ্যন এক্ট আছিলে, সেই এক্টৰ অধীনত ক্লাছ ওৱানৰ পৰা এইটলৈকে পৰীক্ষা নহয়।
ছাত্ৰ ছাত্ৰীসকল অটোমেটিক প্ৰমোচন হয়। এতিয়া আমি ৰাজ্য চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে লোৱাৰ প্ৰাইমেৰীৰ পৰা আপাৰ প্ৰাইমেৰীলৈ যোৱাৰ সময়ত ক্লাছ ফাইভত কিন্তু সকলোৱে পৰীক্ষা দিব লাগিব, তাত পাছ ফেইল হ'ব। ঠিক তেনেকৈ উচ্চ প্ৰাথমিকৰ ক্লাছ এইটৰ পৰা ছেকেণ্ডেৰী মাধ্যমিকলৈ যোৱাৰ সময়ত 8-9 তাতো কিন্তু পৰীক্ষা হ'ব আৰু পৰীক্ষাত ভাল মানে পাছ ফেইলো হ'ব। ইয়াৰ ওপৰঞ্চি গুণোৎসৱৰ কাৰণে ক্লাছ 1-8 এই গুণোৎসৱৰ পৰীক্ষা অনুষ্ঠিত হয় যাতে আমি ছাত্ৰ ছাত্ৰীসকলৰ এটা মূল্যায়ন কৰিব পৰা যায়, তেওঁলোকৰ যদি কোনো শিকন ঘাটি বা তেওঁলোকৰ যদি লাৰ্ণিং গেপ থাকে সেই লাৰ্ণিং গেপৰ কাৰেকশ্যনৰ কাৰণেও মেজাৰ্ছবিলাক লোৱা হয় গুণোৎসৱৰ প্ৰতিবেদনৰ আধাৰত। চাঞ্চলকৰ অৰ্ণময় বৰা হত্যাকাণ্ডৰ তদন্তত আৰক্ষীয়ে গাফিলতি কৰাৰ অভিযোগ আপ মহিলা শক্তিৰ। আৰক্ষীৰ বিৰুদ্ধে ক্ষোভ জৰাৰ লগতে মুখ্যমন্ত্ৰীকো তীব্ৰ সমালোচনা আপৰ। চৰকাৰক শীঘ্ৰে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈ অৰ্ণময়ৰ পৰিয়ালক ন্যায় প্ৰদানৰ আহ্বান আম আদমী পাৰ্টীৰ। অৰ্ণময় বৰাৰ যি হত্যাকাণ্ড সংঘটিত হৈছিলে এই হত্যাকাণ্ডটোত আৰক্ষীয়ে যিধৰণে বিষয়টো তেওঁলোকে তদন্ত কৰিব লাগিছিল আৰক্ষীয়ে সেইধৰণে কিন্তু বিষয়টো তদন্ত নকৰিলে, যাৰ ফলত নেকি বহুতো সুৰুঙা থাকি গ'ল এই বিষয়টোত। কাৰণ আৰক্ষী অধীক্ষক আমাৰ সন্মানীয় ভাস্কৰ জ্যোতি মহন্ত ডাঙৰীয়াই যোৱাকালি আমি দেখিছোঁ তেওঁ বাতৰি কাকতত কৈছে যে তেওঁলোকে নিজৰ ভুল স্বীকাৰ কৰিছে যে তেওঁলোকৰ ভুল হৈছে, তেওঁলোকে তদন্তত গাফিলতি কৰিছে। কিন্তু কেৱল তদন্তত গাফিলতি কৰা বুলি ক'লেই জানো কথাবিলাক শুদ্ধ হৈ যাব বা কথাটো মাফ হৈ যাব, ভুলটো শুদ্ধ হৈ যাব, তেনেকুৱা কোনো কথা নহয়। আচলতে আমি এগৰাকী নাৰী বুলিয়েই নহয়, অৰ্ণময় বৰাৰ নিচিনা বহু নাৰী এনেধৰণে ধৰ্ষিতা হৈছে বা তেওঁলোকক হত্যা কৰা হৈছে। আমি প্ৰতিগৰাকী নাৰীৰ কাৰণেই কিন্তু ন্যায় বিচাৰিছোঁ। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ
This is a prime time 18. Mayor Miguel Horonier Hongbad Mel, Notun Bidut Hongzuk Globolo, holding number by Totamolog, holding number at Hagli and Apaba Bidut Hongzuk, Notun Goi Eklak Pahosti Hazar Lukar, holding number Hongra, November of Ras, Suraki Kutitoka, Hompotikor Hongra, Poronigomor, Hompotikor, Prodan Nokora, Trialis Kutitoka Hongra, Punhora January Prat, Tris January Lui, Prodan Kuriba Paribokor, Tris Hotan Hore Height, Prodan Kuriba Paribokor, Mahanogor Baki, Biki, Rehar Huzuk Globolo, Aban Mayor, Epojato, Eposuraki Kutitoka, Hompotikor, Babole Baki Nigom. G20 লৈ তৎপৰ গুৱাহাটী পৌৰ নিগম মহানগৰী পুৰণি বেনাৰ পোষ্টাৰ আঁতৰাব পৌৰ নিগমে মহানগৰী সাফচিকুণৰ ক্ষেত্ৰত বিশেষ পদক্ষেপ নিগমৰ নিৰ্মিয়মান বিল্ডিং সমূহ সম্পূৰ্ণ ঢাকি নিৰ্মাণ কাৰ্য চলাব নতুন কানেকচনৰ ক্ষেত্ৰত আমাৰ হোল্ডিং নম্বৰটো লোৱাটো বাধ্যতামূলক ইয়াৰ লগে লগে যিখন পুৰণা আছিল সেই হোল্ডিং নম্বৰ সেই পুৰণা যি কানেকচন আছে সেই কানেকচনৰ Holding number diato, about upload prato by the number. It is as the Assam Tribunal, a ketter at an advertisement, epidemic over at the same. So, Yarketanami John Officer, Akini Korean, Nichek, Amar holding number, Aromar consumer number over Amar linkage over, or linkage only, Amar Guwahati Poronimo, Jikiniami, Court after Pavolia, I mean, Chile, Yarika Pavolo could come home. It is Amar, Jua December, I mean, November, December, GME, a linkage of a Korea Silu, it is Amar Pride. 1,65,000 আমি লিংকেজ কৰিবলৈ সক্ষম হৈছো আৰু আমাৰ 1,00,000 মান আছে যি আমাৰ পুৰণা হোল্ডিংৰ ইয়াৰ মাজত বহুখিনি আছে এইখিনি আমি কৰিবৰ কাৰণে আমি ইতিমধ্যে আমি যোৱা 15 জানুৱাৰীলৈকে আমি 50 শতাংশ ৰেহাই দি পেলাই এই প্ৰপাৰ্টিটো আমি দিবলৈ আমি আহ্বান জনাইছিলোঁ আৰু 16 জানুৱাৰীৰ পৰা 31 জানুৱাৰীলৈকে 30 শতাংশ হাৰত ৰেহাই মূলক আমি এইখিনি ট্ৰেনিং আমি দিবলৈ আমি ৰাজ্যক অনুৰোধ কৰিছোঁ আমি সর্বমুঠ আমি ট্যাক্স কালেকশন করলো অকল প্রপার্টি ট্যাক্স 84 ক্রোর ইয়ার ভিতর আমি প্রায় 43 কোটি টাকার উপর আমি পুরনো পয়সা আমি সংগ্রহ করব পারিছো উত্তর প্রদেশৰ বৰেলীত সংঘটিত হৈছে এক নাৰকীয় কাণ্ড বন্ধুৰ পত্নীক বলাৎকাৰৰ পিছত হত্যাৰ প্ৰচেষ্টা নৰবিখাসৰ মুমূৰ্ষ অৱস্থা সুবৰিয়াই ভুক্তভোগী মহিলাক ভৰ্তি কৰোৱাই চিকিৎসালয়ত বন্ধু পত্নীক ধর্ষণ পলাতক ধর্ষণকারী বন্ধুক বিচাৰি গৈ বন্ধু পত্নীৰ সর্বনাশ করিলে এটা পিহাসে উদ্দেশ্যত বাধা দিয়াৰ বাবে ভুক্তভোগীক বিহ পান কৰাই পলাল ধর্ষণকারী মুমূৰ্ষু অৱস্থাত ঘৰৰ দুৱাৰডলিত পৰি থকা ভুক্তভোগীক উদ্ধার করে চিকিৎসাধীন করিলে সুবুরিয়ায় দুদিন পাছত চিকিৎসালয়ের পৰা উলুয়ার পাছতে ধর্ষণকারীর বিরুদ্ধে ভুক্তভোগীয়ে দাখিল করিলে এজাহার উত্তর প্রদেশের বরেলীত সংঘটিত হয়েছে এই নারকীয় কাণ্ড কিন্তু এজাহার দাখিলের পাছতো বরেলী আরক্ষীয়ে জালত পেলাব পৰা নাই ধর্ষণকারীক ঘৰলৈ বন্ধুক বিচাৰি যোৱা পিহাসে বন্ধু পত্নীক ধৰ্ষণ কৰি পলায়ন কৰা ঘটনাই জোকাৰি গৈছে বৰেলী চহৰক নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট আৰু ইয়াৰ লগতে সময় হৈছে প্ৰাইম টাইম 18 ৰ পৰা বিদায় লোৱাৰ নমস্কাৰ